অসমত মুকলিকৈ চলিছে অস্ত্ৰ প্ৰশিক্ষণ। মঙলদৈত ৰাষ্ট্ৰীয় বজৰং দলৰ বন্দুক চালনাৰ প্ৰশিক্ষণ। শীঘ্ৰেই গ্ৰেপ্তাৰ হ'ব ৰাষ্ট্ৰীয় বজৰং দলৰ নেতাকৰ্মী। অসমত মুকলিকৈ অস্ত্ৰ শস্ত্ৰৰ প্ৰশিক্ষণ দিছে ৰাষ্ট্ৰীয় বজৰং দলে। মঙলদৈত বজৰং দলৰ এই প্ৰশিক্ষণৰ দৃশ্য ভাইৰেল হোৱাৰ পিছতেই ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। মঙলদৈৰ মহৰ্ষি বিদ্যা মন্দিৰ নামৰ এই শিক্ষানুষ্ঠানখনতেই ৰাষ্ট্ৰীয় বজৰং দলে 27, 28, 29, আৰু 30 জুলাইলৈ চাৰিদিনীয়াকৈ অনুষ্ঠিত কৰিছিল প্ৰান্তীয় প্ৰশিক্ষণ শিবিৰৰ। আৰু এই শিবিৰতেই মুকলিকৈ দিয়া হ'ল বিভিন্ন অস্ত্ৰ পৰিচালনাৰ প্ৰশিক্ষণ। এইদৰে হাতত মাৰণাস্ত্ৰ লৈ প্ৰশিক্ষণ দিয়া হৈছে শতাধিক যুৱকক। যোৱা 27 জুলাই তাৰিখৰ পৰা ৰাষ্ট্ৰীয় বজৰং দল অসম প্ৰদেশৰ প্ৰান্তীয় প্ৰশিক্ষণ শিবিৰ এই প্ৰান্তীয় প্ৰশিক্ষণ শিবিৰ মঙলদৈৰ মহৰ্ষি বিদ্যা মন্দিৰত আয়োজন কৰা হৈছিল। আজি চাৰিদিনৰ পিছত এই শিবিৰৰ সমাৰোহ উৎসৱ অনুষ্ঠিত হয়। ৰাষ্ট্ৰীয় বজৰং দলৰ ৰাষ্ট্ৰীয় সভাপতি সন্মানীয় মনোজ কুমাৰ সিং দেৱৰ উপস্থিতিত আজি এই ৰাষ্ট্ৰীয় বজৰং দলৰ প্ৰান্তীয় প্ৰশিক্ষণ শিবিৰৰ সমাৰোহ উৎসৱ হয়। এই বৰ্গত অসমৰ প্ৰায় 28খন জিলাৰ প্ৰায় 400 কাৰ্যকৰ্তা ৰাষ্ট্ৰীয় বজৰং দলৰ সদস্য আহি এই প্ৰশিক্ষণ বৰ্গত অংশ লয়। পিষ্টল বা বন্দুকেৰে আমি কেনেকৈ শত্ৰুক বধ কৰিব পাৰোঁ, লক্ষ্যভেদ কৰিব পাৰোঁ, এই বিষয়ে আমি বিভিন্ন ধৰণৰ প্ৰশিক্ষণ প্ৰদান কৰোঁ। মুকলিকৈ অস্ত্ৰ প্ৰশিক্ষণৰ দৃশ্যই এতিয়া হাহাকাৰ লগাইছে সমগ্ৰ ৰাজ্যত। ৰাষ্ট্ৰীয় বজৰং দলৰ এনে কাৰ্যৰ বিৰুদ্ধে কিয় ব্যৱস্থা গ্ৰহণ নকৰে আৰক্ষীয়ে? অসম আৰক্ষীক জবাবদিহি কৰিলে সচেতন মহলে। ৰাষ্ট্ৰীয় বজৰং দলৰ বিৰুদ্ধে তৎপৰ অসম আৰক্ষী। অস্ত্ৰ প্ৰশিক্ষণ শিবিৰৰ বিৰুদ্ধে ৰুজু গোচৰ। মঙলদৈৰ এই ঘটনাই ৰাজ্য জোকাৰি যোৱাৰ সময়তেই তৎপৰ হৈছে অসম আৰক্ষী। অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি বি সিঙৰ নিৰ্দেশত প্ৰশিক্ষণ শিবিৰৰ বিৰুদ্ধে আৰক্ষীৰ চলিল অভিযান। টুইটযোগে ডিজিপি জি পি সিঙে দৰঙৰ এছ পিক গোচৰ ৰুজুৰ নিৰ্দেশ দিয়াৰ পিছতেই বজৰং দলে শিবিৰ অনুষ্ঠিত কৰা শিক্ষানুষ্ঠানখনত উপস্থিত হ'ল আৰক্ষী। এনে মাৰণাস্ত্ৰ প্ৰশিক্ষণৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে মঙলদৈ সদৰ আৰক্ষীয়ে। গ্ৰেপ্তাৰ কৰা হ'ল মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষ আৰু প্ৰশাসনিক বিষয়াক। মঙলদৈ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দুয়োগৰাকীকে। প্ৰশ্ন হয়, কাৰ সাহসত অসমত এইদৰে মুকলিকৈ বন্দুক চালনাৰ প্ৰশিক্ষণ দিয়ে ৰাষ্ট্ৰীয় বজৰং দলে? ডিজিপি জি পি সিঙে দিয়া নিৰ্দেশক আখৰে আখৰে পালন কৰি দৰং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবনে বজৰং দলৰ এইসকল নেতাকৰ্মীক? সেয়া সময়তহে হ'ব স্পষ্ট। ব্যুৰো ৰিপৰ্ট, টি এন এল নিউজ।